পুনেতে সানডে শাম 5 বাজে পৰা 7 বাজে মাজতে পানী বেশি গিৰি কেনা বেশি জাগাতে ওয়াটারলগিং হৈছে ট্রাফিক পুরা জাম হৈ কেনা গাড়ী একটা বি হিলিবলে পাৰিয়া নাই কোনবা গাড়ী আৰু ঘৰ খান বি পানীতে ডুবি কেনা থাকিছে দোস্তা জাগা পৰা গাছ গিৰা জানি পাইছে মন খান বেশি দুখ সামনা কৰিছে কিন্তু জখম হোৱা হাতসাটো নাই ইটো অপৰ ঘাট এৰিয়া খানতেতো আহা 2 দিন নিমিতে অৰেঞ্জ এলাৰ্ট ঢালি কেনা আছে ইটো লগতে ইণ্ডিয়ান মেট্ৰলজিকেল ডিপাৰ্টমেণ্ট পৰা সেপ্টেম্বৰ 14 তক পানী গিৰাটো আৰু বেছি হ'ব পাৰে কৈকেনা বি জনাইছে পুনেতে সানডে শাম 5 বাজে পৰা 7 বাজে মাজতে পানী বেশি গিৰি কেনা বেশি জাগাতে ওয়াটারলগিং হৈছে ট্রাফিক পুরা জাম হৈ কেনা গাড়ী একটা বি হিলিবলে পাৰিয়া নাই কোনবা গাড়ী আৰু ঘৰ খান বি পানীতে ডুবি কেনা থাকিছে দোস্তা জাগা পৰা গাছ গিৰা জানি পাইছে মন খান বেশি দুখ সামনা কৰিছে কিন্তু জখম হোৱা হাতসাটো নাই ইটো অপৰ ঘাট এৰিয়া খানতেতো আহা 2 দিন নিমিতে অৰেঞ্জ এলাৰ্ট ঢালি কেনা আছে ইটো লগতে ইণ্ডিয়ান মেট্ৰলজিকেল ডিপাৰ্টমেণ্ট পৰা সেপ্টেম্বৰ 14 তক পানী গিৰাটো আৰু বেছি হ'ব পাৰে কৈকেনা বি জনাইছে পুনেতে সানডে শাম 5 বাজে পৰা 7 বাজে মাজতে পানী বেশি গিৰি কেনা বেশি জাগাতে ওয়াটারলগিং হৈছে ট্রাফিক পুরা জাম হৈ কেনা গাড়ী একটা বি হিলিবলে পাৰিয়া নাই কোনবা গাড়ী আৰু ঘৰ খান বি পানীতে ডুবি কেনা থাকিছে দোস্তা জাগা পৰা গাছ গিৰা জানি পাইছে মন খান বেশি দুখ সামনা কৰিছে কিন্তু জখম হোৱা হাতসাটো নাই ইটো অপৰ ঘাট এৰিয়া খানতেতো আহা 2 দিন নিমিতে অৰেঞ্জ এলাৰ্ট ঢালি কেনা আছে ইটো লগতে ইণ্ডিয়ান মেট্ৰলজিকেল ডিপাৰ্টমেণ্ট পৰা সেপ্টেম্বৰ 14 তক পানী গিৰাটো আৰু বেছি হ'ব পাৰে কৈকেনা বি জনাইছে Nagaland TV, Sop Manulaga Awas. Watch us live on Geo TV and on your television sets as well. For Dimapur viewers, we are on channel number 994 in Global Chapter, and Kohima and Mokokchung viewers, switch to channel number 138 on Hornbill Digital. For all news and updates, follow us on Facebook, Instagram, YouTube and Twitter.